উপস্থিত থকাজনীয়া শিক্ষাগুৰুসকল মাতৃকোমায় অভিভাৱক অভিভিকাসকল আৰু অংশগ্ৰহণকাৰী সমূহ ছাত্ৰ ছাত্ৰী বন্ধু মাধ্যমৰ মিচিং অলিম্পিক নাম দিছিল আজি মিচিং ক্ৰীড়া স্পৰ্টছ কাৰ্নিভেল নাম দিছিল প্ৰথমখনতো অহাৰ সৌভাগ্য হৈছিল আজিও ইয়াত আমাৰ উপস্থিত হোৱাৰ সৌভাগ্য হৈছে আৰু পোন প্ৰথমে টি এম পি কেস্থান আয়োজন কৰাৰ কাৰণে কিনো কম ভাষা ইয়াত ভাষা নাইকিয়া হৈ গৈছে কি ভাষাৰে ক'ম সমগ্ৰ অসমত আমাৰ বিভিন্ন জনগোষ্ঠীয় ছাত্ৰ সংগঠন আছে সদৌ অসম ছাত্ৰ সন্থাই আমি কাম কাজ কৰি আছোঁ কিন্তু এনেকৈ বিশালভাৱে বৃহৎভাৱে সুসংগঠিতভাৱে প্ৰতিযোগিতাৰ আয়োজন <aunque mehranoughs> <artoan pudding> <czego> <Liberty nowadays> সঁচাকৈ যি ধৰণে এই ক্ৰীড়া প্ৰতিযোগিতাৰ আয়োজন কৰিছে অসমৰ মাটি কোনো ছাত্ৰ সংগঠনে কৰিব পৰা নাই আৰু সেইকাৰণে কোনো মিচিং ছাত্ৰ সন্থাই পি এম পি কেজকসকল ইয়াৰ আঁৰত থকা সকলো ব্যক্তি ইয়াৰ অংশকাৰী সকলোকে আমাৰ ক'বলৈ মন গৈছে ইয়াত এতিয়া সোমাই আহিছোঁ ছাত্ৰ সন্থা বা সতীৰ্থসকলৰ সৈতে ইয়াত বহি আছো ইয়াত যিধৰণে ইয়াত আয়োজন কৰা হৈছে তিনিটা শব্দই ক'বলৈ মন গৈছে আৰু তিনিটা শব্দই হ'ল টি এম পি কে অংশগ্ৰহণ কৰি সকলোকে আমি সদৌ অসম ছাত্ৰ সন্থা আৰু সমগ্ৰ অসমৰ জনসাধাৰণৰ হৈ মই আপোনালোকক তিনিটা শব্দ ক'ব খুজিছোঁ সেই তিনিটা শব্দ হ'ল অভিনন্দন অভিনন্দন আৰু আপোনালোকলৈ অভিনন্দন ইয়াৰ আগতো যেতিয়া আমি অনুষ্ঠানত অংশগ্ৰহণ কৰিছিলোঁ গোটেই অসমত কৈছিলোঁ যে যদি ক্ৰীড়া প্ৰতিযোগিতা পাতিব লাগে বেচৰকাৰীভাৱে তেতিয়াহলে আপোনালোকে টিএমপি কে লগত যোগাযোগ কৰক আয়োজন কণীৰ লগত যোগাযোগ কৰক কেনেকৈ বেচৰকাৰীভাৱে ক্ৰীড়া প্ৰতিযোগিতা পাতিব লাগে তাৰ পাতিবলৈ আৰু আমিও আজি হলেও এখন ছাত্ৰখণ্ডে আমি অসমতে স্বীকাৰ কৰিছোঁ যে আমি এই ক্ৰীড়া প্ৰতিযোগিতা পাতিবলৈ আমি সৰু সুৰাকৈ আৰম্ভ কৰিছোঁ কিন্তু আমি এতিয়া টি এম পি কেৰ পৰাই কথা শিকিবলৈ আৰম্ভ কৰিছোঁ যে কেনেকৈ ক্ৰীড়া প্ৰতিযোগিতা পাতিব লাগে আৰু ভৱিষ্যতৰ দিনাটো টি এম পি টিৰ পৰা আইনি গল আমি দিহা পৰাৰ ফলত আমি আগবাঢ়ি যাব কথা দীঘলীয়া ক'বলৈ থিয় হোৱা নাই আৰু ভূপেন হাজৰিকাই কৈ গৈছিল ক্ৰীড়া হ'ল এক শান্তিৰ প্ৰাংগণ ভূপেন হাজৰিকাই আমাক এই বাৰ্তা দি গৈছিল আৰু এই শান্তিৰ প্ৰাংগণত আমি আগবঢ়াই যাবৰ কাৰণে বিভিন্ন ক্ৰীড়া প্ৰতিযোগিতাৰ আয়োজন হয় ভূপেন গাই কোৱা এটা কথা মোৰ ক'বলৈ মন গৈছে এই কথাটোকে টি এম পি ক্ৰীড়াক কৈ গৈছে যে এই পৃথিৱী এক ক্ৰীড়াংগণ ক্ৰীড়া হ'ল শান্তিৰ প্ৰাংগণ এই পৃথিৱী এই ক্ৰীড়াংগণ যৌৱন য'ত আজি জ্যোতিময় অসুস্থ এলাহক এফলীয়া কৰি য'ত জীৱন গতি হয় কৰ্মময় এই পৃথিৱী হ'ল এই ক্ৰীড়াংগন ভূপেন নাই গোটেই ক্ৰীড়া সম্পৰ্কত এটা স্পষ্ট বাৰ্তা আমাৰ আগত দি গৈছে আৰু ইতিমধ্যে ভূৱন বিহু ডাঙৰীয়াক কৈ গৈছে যে ছাত্ৰ ছাত্ৰীসকলক এটা প্ৰতিযোগী মন লৈ আগবাঢ়ি যাবৰ কাৰণে আৰু বিভিন্ন ধৰণৰ ড্ৰাগছ আমাৰ মাদক দ্ৰব্য সকলোকে আঁতৰাই এটা সুস্থ মানসিকতাৰে আমি আগবাঢ়ি যাবৰ কাৰণে ক্ৰীড়াই একমাত্ৰ উপায় তাৰ লগে লগে আৰু এটা হ'ল ক্ৰীড়াই সমাজ গঢ়ে সংস্কৃতিয়ে যেনেকৈ সমাজ গঢ়ে ক্ৰীড়াই সমাজ গঢ়ে এটা প্ৰতিযোগী মহললৈ যাবৰ কাৰণে আমাক পৰিৱেশ দিয়ে আৰু সেইবাবে টি এম পি কেত্ব লৈছে এটা বিশাল ব্যৱস্থা লৈছে এটা সপোন ৰ যে ইয়াৰ লগে লগে আমাৰ ৰাজ্যিক দল ৰাষ্ট্ৰীয় দল অলিম্পিকলৈ যাবলৈ পৰিকল্পনা কৰিছে সেই সপোন বাস্তৱত ৰূপায়িত হ'বই যি ধৰণে ইয়াত আয়োজন কৰা হৈছে সেই লক্ষ্যত ৰূপায়ণত হ'বই আৰু কে যি ধৰণে ব্যৱস্থাৰ আয়োজন কৰিছে এই আয়োজনৰ প্ৰতি আমি সদৌ অসম ছাত্ৰ সন্থাই আমি সকলো ধৰণে সকলো সময়তে সহায় আৰু সহযোগিতা আগবঢ়াবলৈ